এই দৃশ্যতলৈ মন কৰক। আপুনি হয়তো ভাবিছে এয়া আহিনমহীয়া পথাৰ। নাভাবিবই বা কিয়, বোকা পানীৰ মাজত মহিলাসকলে ৰুইছে ভুই। কিন্তু কিহৰ বাবে এই সমূহীয়া ভুই ৰোৱা পৰ্ব? আচলতে এইটো এটা গড়কাপ্তানি পথ। পশ্চিম নলবাৰীৰ চামতাৰ পৰা শাহপুৰ, বৰপীঠ, সন্ধেলি, হাৰিভাঙা হৈ টিহুলৈ সংযোগী গড়কাপ্তানি পথটো মেৰামতিৰ অভাৱত এজাক বৰষুণ দিলেই বোকাময় হৈ পৰাৰ ফলত যাতায়াত ব্যাহত হৈ পৰে। ক'ব লগা হৈছে নিজৰে চৰকাৰ নিজেই ভোট দিছোঁ, কৰিম কি? আজি মোৰ সল্লম এয়া ছোৱালীজনীৰ 2 বছৰ হয়, এটি ৰাস্তাৰে মই সল্লম আৰু বেজীটো দিব নিব পৰা নাই চাব চেণ্টাৰলৈকে, কেনেকৈ নিম? চকু নাই আমাৰ ছাৰ আহিলে, আমাৰ নিজৰে বিধায়ক, স্থানীয় বিধায়ক ধৰ্মপুৰৰ, তেখেতক আমি জনালোঁ, তেখেতক আমি আগতে বহুতবাৰ গৈছোঁ এই ৰাস্তাটো পি ডব্লিউ ডিপাৰ্টমেণ্ট তাৰ একমাত্ৰ ৰাস্তা, এইটো ৰাস্তা আপোনাৰ একেবাৰে বৃহৎ অঞ্চলৰ পৰা একদম আপোনালোকৰ হাফুৰ, চামতা, বেলখৰ, নলবাৰী গোটেই যাব পাৰি। এই মানুহখিনি খৰালি বহুত মানুহ এনেকৈ গাড়ী মটৰ চলে, কিন্তু বাৰিষা হ'লে মানুহ নাহে, নাহে এনেকুৱা ৰাস্তাত কিয় আহিব? পথটোৰে বিদ্যালয়লৈ কণ কণ ছাত্ৰ ছাত্ৰীসকলে অহা যোৱাটো সৃষ্টি হৈছে সমস্যাৰ। বোকা পানী গচকি অহা যোৱা কৰিব লাগে পথচাৰীয়ে। অঞ্চলটোৰ সৈতে ব্যাহত ক্ষিপ্ৰ যোগাযোগ ব্যৱস্থা। বিগত প্ৰায় 20 বছৰ ধৰি অঞ্চলটোৰ ৰাইজে স্থানীয় বিধায়ক চন্দ্ৰমোহন পাটোৱাৰী, পূৰ্বৰ বিধায়ক নীলমণি সেন ডেকা, মধুপুৰ খণ্ড উন্নয়ন বিষয়া, পঞ্চায়ত সভাপতি, জিলা পৰিষদৰ সদস্য আদি সকলোকে পথ মেৰামতি কৰিবলৈ আবেদন নিবেদন কৰি আহিছে যদিও আজিলৈকেও সুফল নাপালে। আনকি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে প্ৰত্যক্ষভাৱে পথ পৰিদৰ্শন কৰি মেৰামতি কৰাৰ আশ্বাস দিছিল যদিও আজিলৈকে হৈ নুঠিল। সেয়েহে পথত ভুই ৰুই প্ৰতিবাদ কৰি পথ মেৰামতি কৰিবলৈ ৰাইজে পুনৰবাৰ চৰকাৰ তথা স্থানীয় বিধায়ক চন্দ্ৰমোহন পাটোৱাৰীক অনুৰোধ জনাইছে। কৃষি প্ৰধান অঞ্চল, আমাৰ কৃষকখিনি মাল বেচিব যাব পৰা নাই, বস্তু বেচিব যাব পৰা নাই, নতলা বজাৰলৈ যায়, ইভাগে হাৰিভাঙা যায়, টিহু যায়, ঘৰতে পচি আছে। আমি বৰ্তমান মিলক, আমি মিলক ধান নিব পৰা নাই। বেমাৰ হ'লে ৰোগী সিদিনা মোৰ আমাৰ ঘৰৰে এজন গৰ্ভৱতী মহিলা আমি দাঙি নি পাৰ কৰি মাতাং বেলেগ জেগাত থৈছোঁ, এতিয়াও বেলেগ জেগাতে আছে। আৰু এনেকৈ কিমান বেমাৰী বৃদ্ধ একজন নিছোঁ দাঙি মাতাং, বৃদ্ধ বয়স মানুহ এজন ইয়াতে মাথা ঘূৰাইছিল, হাৰ্ট ষ্ট্ৰক বেমাৰী, ইয়াতকৈ দাঙি দাঙি নি মাতাং আমি সেই মেডিকেল পহুচাইছোঁ। গতিকে গাঁওখনতে বহুত মানুহ আছে, মোটামুটি এইটো এই গাঁওখনত মোটামুটি 150 ঘৰ মানুহ আছে। লগতে এইটো ৰাস্তাটো একদম মূল ৰাস্তা, চামতা সংযোগী পথ, এই ৰাস্তাটো হাৰিভাঙাৰ পৰা, গতিকে অতি দুখ লগা হৈছে। গতিকে আমাৰ জনপ্ৰতিনিধি, আমাৰ 35 নং পশ্চিম ধৰ্মপুৰ গাঁৱৰ পঞ্চায়তৰ অন্তৰ্গত আমাৰ এইটো এটা পি ডব্লিউ ডি মেইন ৰোড, এতিয়া একমাত্ৰ ৰোড সন্ধেলি গাঁৱৰ, গতিকে অলপ কমচে কম আমাৰ মানুহখিনি বাচি থাকিবলৈ দিয়ক। আমি নিজে চাকৰি নকৰোঁ, আমি কাম কৰোঁ, ঘৰতে ব্ৰইলাৰ ফাৰ্ম কৰিছোঁ, গাহৰি পুহিছোঁ, লগতে আমি হাঁহ পুহিছোঁ, মীন পালন কৰিছোঁ, খেতি কৰিছোঁ, বাগান হিচাপত কল খেতি কৰিছোঁ, অমিতা বাগান কৰিছোঁ। আমি বস্তুবিলাক ক'ত বেচিম বজাৰত, কেনেকৈ যাম? আমি দানা আনিম কেনেকৈ, ব্ৰইলাৰৰ দানা, গাহৰি দানা আনো কেনেকৈ, আমাক নিব কেনেকৈ, এই ৰাস্তাৰে আমাৰ বেপাৰী কেনেকৈ যাব ঘৰলৈকে? আজি আমাৰ পেটত গামোচা বান্ধিব লগা হৈছে ৰাস্তাৰ কাৰণে। মই কিমানবাৰ অনুৰোধ জনাম, আমি ৰাইজৰ হৈ কিমানবাৰ অনুৰোধ জনাম, অনুৰোধ জনাই জনাই মানে এতিয়া বিকল্প নাই। গতিকে আজি আমি নিজেই আমি আপোনালোকক মাতিছোঁ, আপোনালোকে অহাৰ কাৰণে আপোনালোকক অশেষ অশেষ ধন্যবাদ।